Hello friends, it was a Kenchenshu Baptist Church. It is actually Panayasi Panado Katamdo Huado Huanai Hopolayasi. This year Majorde Katamoja Uniki Inaga Hapnagurias Arosabi Mohandi Manson draws you going to Hapnagurias Sakan of Nantani Devo Kimanson do Olawalasi Quinada. Aro itu church pitor ase church pitor de sob eta do khatam hoira sob khatam hoina de ajikale do is like olap chutu mutu khan saman khan means chutu mutu kam khani baki ase olibi finishing dip chi time lo bola ase pisi kam ase kam do olibi this year la Christmas do ide নতুন চুষ্টে মানে উনি গৈ না ভাবনা কৰি আছে অলিবি চাব কাম কিনা হ'ব গৈ না আৰু এইটো চাৰ্চ ভিতৰখন আছে চবেই ভিতৰৰ নেগা আছে ভিতৰৰে কাম কৰা খান বি আছে এইটোখন তক্তা চক্তা লগা কাম কৰা খান আছে তক্তা তক্তা চক্তা লগা অঁ চাবি এইটো ঔটো পাৰ কোনে আছে তে ঔটো শিকাব লাগে মই শিকাই দিব অঁ এইটো আছে পাৰ কোনে এইটো তাতে চাই কিনে দুটো চাবি এইটো জেগা আছে এইটো পাৰ্কুনি এইটো আছে চাবি আৰু ওপৰৰ পৰা খিচিলে না ঠিকে আছে চাবি মানুহ কাম কৰা খান বি আছে এইটো চব্দ আৰু এইটো মোখন বস্তি আছে বস্তি আছে বস্তি এনেকুৱা আছে চাবি কোনবাখান মোখন বস্তি নেদেখি থাকিলে চাই ল'বি এইটো আছে মোহন বস্তিটো ছুটি আছে দেই ডাঙৰটো নহয় দেই চাবি এইটো আছে দেই এইটো আছে দেই ছুটি আছে দেই চাবি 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 ও তো নিজেকে থাকাৰ ক্ৰণ আছে দেই এইটো আছে থেংক ইউ চ' মাছ ফৰ ৱাচিং